ও ডাঙৰ বোৱাৰী সৰু বোৱাৰী সেন্দেতো ধনী আমিও ধনী হয়নে সেন্দেও ধনী কিন্তু আমি অলপমান বেছি লেভেলত আহিছোঁ কিন্তু এই তন্ধে কিন্তু ইংলিছ মাৰিবি দেই অসমীয়া নামাৰিবি কিন্তু আৰু তোৰ ঘড়ী কি হ'ল কি থৈছে দে একো নহয় দে এই অলপমান বেছি লেভেল মাৰিবি তইও ডাঙৰ বোৱাৰী আৰু তন্ধে কিন্তু কিন্তু এইগিলা অসমীয়া নামাৰিবি দেই তই ইংলিছ মাৰিবি আৰু তই হিন্দী মাৰিবি আৰু মই অসমীয়া মাৰিম মাই আপোনাক কৈছিলোঁ কিন্তু মাৰিব দেই মাৰিম মোৰ সেইখিনি মনত আছে কিন্তু তন্ধে কিন্তু এইখিনি ভুল নকৰিবি দেই মাই ইমান গৰম আমি ধনী হয় এখন ৰিক্সা নাই ইমান গৰম আমি এইটো লেভেল দি আছোঁ তথাপিও যদি আমি অলপমান কোলা হৈ যাওঁ তথাপিওতো আমাৰ চিট হৈ বুলিব ক'ব সিহঁতৰ বোৱাৰী আৰু সাহসটো বাপ্পাও ইমান কলীয়া হৈ আহিছে কিন্তু হয়নে তেনেকৈ ক'ব এইগিলা বগা হোৱাগিলা শুই আহিছে নে নাই মেকআপ চেকআপ মেকআপ চেকআপ ভালকৈ শুই আহিবি মেকআপ কৰি পেলাই ইষ্ট মাৰি আছে সেইটোৱেদি মেকআপ চেকআপ গোটাই দিছিলে এই স্প্ৰেড মাৰি আহিবি ইংগেজ মাৰে মাৰি দিব পাৰিলোৱে ই মোক নালগে দি মই মেকআপ খোৱাও নাই এই ৰচোন কোনটো বা ঘৰ আছিল এইটোৱে আছিল নে সেইটোৱে আছিল মাই এইটোৱে এইটোৱে এই এই যেন দে তলৰ পৰা দুই চেলা কৰিলে এই বাদ দি দুই চেলা আমাৰ মই একেবাৰে এইগিলাখানো টাইল চাইজ লগাব লাগে বুলি হেনতে নাজানে নেকি একেবাৰে টাইল চাইজ নলগাৱে আমাৰ একেবাৰে গোটাই টাইল এনেকুৱাতো বৰ ধনী দেখা হয় কৈ একেবাৰে ধনী দেখা হয় এইখিনি টাইল চাইজ নলগাৱে ক'ত বাহিৰা জাপি থৈ দিছি ইয়াতে দেখোন তালা মাৰা আছে ইহঁতে নাই নেকি থাকা বুলি কৈছিল কলিং বেলটো বজাব কলিং বেলো নাই এই তাতে আছে ইমান বিচাচি থাকি হৈ আছে ইমান লেতেৰা ইহঁতে পখিলা ইমান লেতেৰা ওপৰতে আছে নেকি दे मारो पखिला ओ पखिला कहाँ हो तुम पखिला कहाँ हो तुम কোন বা ভিখাৰী আহিলে আজি বৃহস্পতিবাৰে ও মোৰ বেষ্ট ফ্ৰেণ্ড তিলোত্তমা ও তিলোত্তমা ই মই ভাবিলো তুমি নাই বুলি আছো খবৰ খবৰ নিদিয়াকৈ আহিছা কিয় খবৰ খবৰ নিদিয়াকৈ আহিছা খবৰ দিলে মই অলপ চাফা কৰি থৈ দিলোঁ হ'ব চাফা হ'লে হ'ব মানুহ আহিলে মানুহ চাফা কৰে এনেও আগতে চাফা হৈ থাকিব লাগে আমাৰ ঘৰটোত মানুহ চাফ খাব পাৰে ৰবাৰ বাবু এইবাৰ মই চকী আনিছোঁ গ্ৰীণ কালাৰটো লৈ আহা মানে আমাৰ ঘৰৰ কাম চলি আছে কি খবৰ How do you do? I am fine. Yeah, thank you. Welcome. आप लोगों के घर पे एसी नहीं है क्या? तू बॉडी को करता था ये देखी हिंदी कोई नहीं নহয় তাই এৰে কিন্তু তাই বাহিৰত পঢ়ি আহিছে সেইকাৰণে তাই বেছিভাগ হিন্দীয়ে কৰে তাই খনে কৰি বুজি নাপাব বাবু দে খুদ আচ্ছা মানে আমি লগাম ঘৰটো পুৰা হলে লগাম আমি এতিয়া মানে কাম চলি আছে কাৰণে আমাৰ যোনটো ঘৰ থাকো তাতে আছে কিন্তু চব আছে এতিয়া ঘৰ বনোৱা হলে লগাম এটা কথা দে এই আহাতে তোমালোকৰ ঘৰত আহাতে কোন মানুহে কিন্তু মৰিব দে মানুহ
ইমান জোৰত যে মই ইজত খাইছো মই যে মৰিলো হৈ জানানে তাই চাইজ লগাব নোৱাৰা কাম শেষে হ'ল না কাম শেষ গ'লে লগম তোমাৰ হাজবেণ্ডে দেখোন ইমান আমাৰ নিচিনা এইটো এটা অফিচতে এইটো কাম কৰে ন ঘৰটো বনাই একদিনতেতো ঘৰটো বনোৱা নহয় একদিনত কাৰ ঘৰ বনায় তোমালোকে টাইলছতনো কিমান পইচা লয় টাইলছ লগাব পাৰিলা হয় আমাৰ আকৌ ঘৰটোত আছে চব সেইটো ঘৰত যদি আহিলে হয় যেন চালা হয় গোটেইটো ঘৰ আমি বনাই আছো নে এতিয়া মানে নহয় আমি তোৰ থাকিম আৰু বাথৰুম কৰি কেইটা থৈ দিম আৰু ভাড়া ৰাখিম ওপৰত আৰু 6 তালা বনাম আৰু আমিও 10 তালা মানে এতিয়া 9 তালা হৈছে আৰু 1 তালা বনাই আছে সিহঁতে আমিও ভাড়াই দিম আমিও তলাত থাকিম 3 তালাত আমি মানুহ থাকিম সিহঁতে আৰু আমি আৰু বাকীখিনি আমি ভাড়া দি দিম কিনেনো থাকিব সেইকাৰণে গৰম লাগিছে নেকি নাই মানে অলপ সেই লাগিছে বৰিং লাগিছে অলপ তোমালোকৰে ভাল দিয়া মানে জাগাটো গাঁৱৰ নেচাৰেল জাগা তোমালোকৰ নেচাৰেল জাগা ভাল লাগে আমাৰ আকৌ হেৰিত না গুৱাহাটীত অলপমান টাউনৰ জাগাত বহুত অলপমান সেই ধূলা একেবাৰে ঘৰৰ পৰা ওলাবই নোৱাৰো জানানে ওলাব চব অৰ্ডাৰ কৰি খাব লাগে গাঁৱে বেছ বুজিলানে গাঁৱত গাড়ী মটৰ নাই কি মজা বতাহ হৈ থাকো গছ গছনি প্ৰকৃতিৰ লগত সেইবিলাক শুনিলে বেমাৰ হৈ যাব কিন্তু ইয়াত ইমান ভাল ধূলা গাড়ী মটৰ একদম পিক শুনি আমাৰ কাণ একদম কলৰ নিচিনা হৈ গৈছে জানানে গাঁৱে ভাল বেছ আমি তোমালোকৰ ইফালে যে আহি যে মোৰ কিমান ভাল লাগিছে কি ধুনীয়া একদম গোন্ধ চাৰিওফালে আম জাম চব ফালে আমাৰ ইফালে নাই চব কিনি খাব লাগে জানানে একদম সেইবিলাক বেয়া কিবা এটা যে সজনা নাম কোনটোনো সজনাৰ গছ মই চিনি নেকি আছে আমাৰ কিবা লাগিলে কিন্তু দিবা আৰু সেই আমাৰ ইফালে গোন্ধ নালাৰ কি যে গোন্ধ আমি এচিটো চলাইহে থাকিব পাৰো জানানে গোটা পাৰফিউম মাৰি দিওঁ আমাৰ ইয়াতে ভাল কি মজা নেচাৰেল একেবাৰে আমাৰ ইফালে বস্তুবিলাক তোমালোকৰ বোৱাৰীকেইটাকে মস্ত লেবেল দেই লেবেল হ'ব আমাৰ ডাঙৰ বোৱাৰী গাঁৱৰে আৰু সৰু বোৱাৰী মানে বাহিৰত আছিল 5 বছৰ মানে পঢ়িব গৈছিল তাতে আৰু তাইও বাহিৰৰে কিন্তু আৰু গুৱাহাটীৰ মানুহ কি পিন্ধিব লেহেংগা পিন্ধিব নালাগে কি ক'বা সিহঁতৰ সেইটো চখে আজিকালি গাঁৱৰ গিলাৰ তোমালোকৰ ডাঙৰ মইনা ক'ত গৈছে তাই কলকাতাত গৈছে 2 বছৰ তাতে আছে আইনাৰ পঢ়িব গৈছে ভালে হৈছে দিয়া কি পঢ়িছিলনো তাই ডক্টৰী আমাৰো সেই বাবু আমাৰ সৰু বাবু সি পঢ়াব লাগিব সি মেট্ৰিক দিলে নহয় কেনে হৈছে डिस्टिंक्शन কৰিছে मां ऊपर से क्या है ऊपर में गस गसनी है और आरु है फिर बता मारता है तो हम लोग ऊपर जाए जाओ जैसे तो जगह ताई गले नाचने तो ताई और मैं खिचड़ी दे जाए पूरी छोरी को मोरबू एने गला आजाला এই তোর সৰু বুৱাৰীটো ক'ত ঘৰে ইমান হিন্দী মাৰে তাই হেনে তাইৰ ঘৰ এনে যোৰহাটত কিন্তু তাই পঢ়িছিল দিল্লী 10 বছৰ পঢ়িছিলে তাই কি পঢ়িছিল দিল্লীতহে পঢ়িছিলে কিবা যে কলা ড্ৰেছ পিন্ধে আৰু কিবা টুপি মাৰা আৰু হাতুৰি কোবে থাকে উকি উকি লেয়াৰ বুলি নকয় লেয়াৰ বুলি কয় তাই হেৰি বসছিলে উকিল বসছিল উকিল হব বেছি দিন না তা পৰীক্ষা দিলে আৰু আকৌ আমাৰ ডাঙৰ বুৱাৰী হে বসছিল পুলিচ বসছিল তাই কি নাক না কি তাই দেখোন বহুত বুটেৰ নহয় তাই বুটেলো তাই কৈছিল কিন্তু তাই সেইটোতে উজান সেই উখটোতে বাকী তাই চবুতে যোৱা হৈছিল তাই উখ কাৰণে নাপলাক আৰু উখ নোৱাৰ কাৰণে মাষ্টাৰটোৱে কৈছি তথাপি উখ নহ'লেও দিম বুলি কৈছি হ'ব বছৰমান আমাৰ বুৱাৰী পুলিচৰ পৰীক্ষাত গোটাইকেইটাতে লৈ পাছ কৰিছি আৰু ইংলিছত মাষ্টাৰ ডিগ্ৰী কৰিছি স্কুলটো
স্কুল যাব পাৰে দেখোন কোৱাটিয়ে যায় এনেকে চেম্বা খবৰ লয় মাষ্টাৰনি কিছে হ'ব বছৰ মানে টকা বেচি দিবা লাগব টকা বেচিনো কিমান টকা বেচিয়ে যাক তথাপিও হলি আজিকালিতো চব টকায়ে তাৰিতো মনটো বেয়া হ'বই না সৰু বোৱাৰী জেচিনো কি কৰে এই তুমি ইমান পঢ়ি পেলাই তুমি গাঁৱত কিয়নো বিয়া হলা মই গাঁৱে ভাল পাওঁ গাঁৱে মোৰ কাৰণে বেষ্ট আৰু এহেঁতে মোক চব বেছি যি লাগে গাঁৱে মোৰ কাৰণে বেষ্ট এটা অফিচতে কাম কৰে হয় আমাৰ এহেঁতেও মোক বস্তু দিয়ে মই দেখা নাই ইমান মডাৰ্ণ হৈ থাকোঁ মোৰ এণ্ডাল লেকচা পৰহি আমাৰ এহেঁতে আহিছে ডায়মণ্ডৰ আৰু পৰহি 1 লাখেদি এডাল চেইন বনাই দিছে বোৱাৰী পিন্ধাইছে সৰু বোৱাৰী ইমান দিনৰ মূৰত তোমালোকৰ ঘৰত আহিছোঁ তুমি আমাক আকৌ খাব নিদিয়া নেকি জিমৰ পৰা ভাত খাই যাবা তোমালোকে যাবা কোনে যাব মই নেযাওঁ যে আমি আজি থাকিম থাকিবা দিয়া তেনেহ'লে ব'লা ব'লা মোক অলপ ভাত বনাই সহায় কৰি দিবা ব'লা ব'লা মই দুটামান সেই ভাজা টেবুল বনাই দিম বোলা আহা আৰু বস্তা মাহামি বোলা মই ড্ৰেছটো অলপমান সলাই ল'ম দেই কি ধুনীয়া দেখি ইয়াৰ পৰাই আমাৰো তেনেকুৱা কিমান ধুনীয়া ফটো চটো কিবা কি মজা হৈছে মোৰ হ'বয়ে মৰি যা দে